ঘূৰে ওপৰত যাব আৰু মই হাৱা উৰাই আছো ওপৰত যাই একদম পাথাৰত ঘূৰি যাব আৰু দিল্লীত ঘূৰি যাব আমি কইঠাত যাই আছো এইটো ট্ৰাই কৰো আৰু 20 মিনিটত হৈ যাব আৰু লাহে লাহেকে যাই আছে আমাৰ গাড়ীটো স্পীডত যাই আছে ট্ৰাই কৰো ট্ৰাই কৰো কাৰণ ট্ৰাক খাইছে এনে ঘূৰি আৰু আছে এটা গাছ কদমৰ গাছ আৰু এটা আছে বাইক তিনবার করে আছে এটা বাইক সাবস্ক্রাইব করো কি হইছে হ্যাঁ কি হইছে মামি বেল আইকন কি বেল আইকনে সাবস্ক্রাইব করো বেল আইকন প্রেস করো বেল আইকন প্রেস করো টিপি দাও তো মই টিপি দিওঁ না